गाइस रेडी ने लोकेशन तो सब बोले ओह की अल्टीमेट ठंडा पूरा जैकेट जैकेट सो हेलो एवरीवन गुड मॉर्निंग और आज मोर आसे कौशिक कौशिक आज ड्यूकत और मैं आसो कौशिकर आर एस और इतना टाइम 6:30 हम और आम बहुत सोकाले जाट उपाय ना लेट तो हो जाए और मैं आसो इतना लोकेशन बुंदा और आम जाफाले पानी खाइटी सैड के जगह देखा पार देखा ट्राई करम और बहुत जगह आसे भल भल व्यू आसे सो लेट्स स्टार्ट ओके सो आम पाई गलो पानी खाई खाना और इफाले राइट साइड डाउन टाउन यूनिवर्सिटी बट इतना बंध हो रास्ता तो देखी से बहुत धुनिया और इफाले देखी से सानराइज अलरेडी हो गल तो पानी खाई पाई गलो आम जाओ न तो यू लोकेशन देखी से चंदपुर रास्ता यू और इफाले आम लेफ्ट साइडे सोमाय दिलो लेफ्ट साइडे सोमाय अलग दूर गले पाए बोले शनि मंदिर एटा आछे अच्छा तो लोकेशन तो हैछे एटु टपुबन पिकनिक स्पॉट तो गाइस रेडी ने लोकेशन तो साबोले আমি মই একদম ডাইরেক্ট ওপৰৰ পৰা দেখাম ভিউটো আও বাবা বাবা তো এটোৱে হৈছে আমি অহা লোকেশনটো বাট আগতে আমি হেই তাৰলৈকে যাব পাৰো হলে এটুকুৰা দেখিছে কেমেৰা আহিছে নে গম নাপাওঁ ইয়াত য'ত বালিলৈকে বালি আছে তাৰলৈকে আমি আগতে বাইক লৈ তাতে আমি ফটোশ্বুট কৰিব পাৰিছিলোঁ চ' ৰাতিপুৱা এনেকৈ ইয়াতে আহিলে মাইণ্ডটো বহুত ফ্ৰেছ ফ্ৰেছ লাগে প্লাছ ভিউটো এনজয় কৰিব পাৰি আৰু মৰ্ণিং সোনকালে যদি আহে তেতিয়া ছানৰাইজৰ ভিউটো বহুত ধুনীয়াকৈ এনজয় কৰিব পাৰি ইয়াত বাট আমাৰ অলৰেডি লেট হৈ গ'ল কালি হোৱাও দেই আমাৰ তো উপায় নাই পিচফুল প্লেচ অ'কে চ' আমাৰ ফটো ক্লিক কৰিলোঁ আৰু যদি আপোনালোকে ফটো চাব বিচাৰে দেন ইনষ্টাগ্ৰামত গৈ ফ'ল' কৰিব ডেছক্ৰিপশ্যনত লিংক দিয়া থাকিব তো আমি ইয়াৰ পৰা লাহেকৈ ওলাই দিওঁ বাই বাই আকৌ যদি আহোঁ দেন নিশ্চয় দেখাম আৰু লোকেশ্যনটো বেছি দূৰো নহয় আপোনালোকে দেখিছেই বহুত ওচৰতে তো বেছি টাইম নালাগিলে ব'লা এই আগৰ ৰখিম ব'লা এই আগৰ ৰখিম দেই
মেইন রাস্তাটো এটোই আছে বাট আমি উপর বা ভিউটো এনজয় করে আসলো একদম আপনার ওসর পর দেখাম এটা ও কি আল্টিমেট মজা আ গিয়া ইয়াতে চকী টেবুল সব আছে আপনাদের যদি পিকনিক খাব বিচারে দেন ইয়াতে আহিব পারে আর ইভিনিং টাইমত আপনাদের যদি আহে দেন সানসেটের ভিউ চাই প্লাস এফালে ইয়াত বহি বহুত ধুনিয়াকে এনজয় করব ইয়াতে তোমার বহি মেলি পুরা ইভিনিং টাইমত চা টা খাই সানসেট এনজয় করা আর বহুত ধুনীয়া প্লেস হয় আপনার আহিব কেতিয়াবা টাইম পালে ইয়াতে সানডে মানুষ বেশি হয় ইয়াতে বহি আপনাদের সানসেটর এনজয় করব পারে আর লোকেশনটো মই অলরেডি দেখাই দিলোয়ে পানি খাইতে ফালে সিধা আহি থাকিলে হল আর কারণ মানুষ সুদিলেও আপনাদের ওলাব পাৰিব বহুত ধুনিয়া জায়গা হয় আপনাদের এবার ভিজিট করে চক আর এটা বস্তু ইয়াত দেখিল ইয়াতে রাইজে মাছ মারি আছে মাছ পোৱা নাই প্রতি বছর ভেটা তো হয়ে গিয়ে গেছ আগতে তো এই তালকে আসলে ভেটা তো ঠিক আছে ও বড়ালি পালে এই তো বড়ালি আধা কেজি কেজিমান ওলাব চাগে বৰালি মাছ বহুত দিনৰ পিছত আজি দেখিলোঁ বৰালি মাছ ইয়াতে মৰ্ণিং সোনকালে আহিলে আপোনালোকে চানৰাইজৰ ভিউটো বহুত ধুনীয়াকৈ এনজয় কৰিব পাৰিব আমাৰ অলপ দেৰি হ'ল সেইটো কাৰণে ইমান নাপালোঁ বা যি কি নহওক ভাল লাগিলে আমি আগতে একচুৱেলি আহিয়ে থাকোঁ কলেজৰ পৰা বহুত ওচৰতে হয় আমি মন গ'লে আগতে ইয়াত আহোঁৱে বাট এতিয়া বহুত দিনৰ পাছত ইয়াত আহিছোঁ তো এইটোৱে লোকেশন এইফালে মেইন রাস্তার পর লেফট সাইডে সোমাই গলেই আপনাদের জায়গাটা পাই যাব তো আমি এটা কলেজের সব আহিমগে দোকান এটালে খোলাই নাই তো এখানে আমার ডাউন টাউন ইউনিভার্সিটি ঠিক আছে গুড মর্নিং এনে অল্প ভিডিও সিডিও বনাই আছো এনে অল্প ফুই আহিল কলেজ কেটে বা খুলব এক তারিখ খুলব কালে খোলা ঠিক আছে বল তো এটা বন্ধ হয়ে আছে সেই কারণে ভিতর যাব দিয়া নাই একচুয়ালি পারমিশন নাই ধনলক্ষ্মী এফালে বিল্ডিংটো বাপরে বোম ডাঙর আগতে ইয়াত বিল্ডিংটো নাছিলে বাট এতিয়া সব বহুত ডাঙর বিল্ডিং বনাইলে আর মই ইয়াতে ভিডিওটো এন্ড করিম আর যদি আপনাদের ভিডিওটো চাই ভাল পালে দেন লাইক তা কৰি দিব
আৰু যদি কিবা খুদিব লগা আছে দেন কমেন্ট বক্সত কমেন্ট কৰিব ওকে সো বাই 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 কৌশিক বাই বাই দিদিয়া বাই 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 বাই